নমস্কাৰ এটা ইম্পৰ্টেণ্ট কথা জনাবলৈ ভিডিঅ'টো বনাইছোঁ বহুতে মোক ইউটিউবত কমেণ্ট কৰি আছিলে লগতে ইনষ্টাগ্ৰামত বহুতে মেছেজ কৰি আছিলে যে গভৰ্ণমেণ্ট কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্ট আছাম চৰকাৰী চাৰুকাৰুকলা মহাবিদ্যালয় অসমৰ 2023ৰ প্ৰৱেশিকা পৰীক্ষা মানে এণ্ট্ৰেঞ্চ এক্সাম লগতে এডমিশ্যন কেতিয়া হ'ব আৰু ফাইনেলি ইয়াৰ ডেটটো তেওঁলোকে আউট কৰিছে নোটিছখন তেওঁলোকে আউট কৰিছে আৰু মই সেইখনে আজি অকণমান বুজাই দিবলৈ চেষ্টা কৰিম মানে বহুতে মোক যেতিয়া সুধি আছিলে মই তেতিয়া কৈছিলোঁ যে মই ভিডিঅ' বনাই দিম মোৰ গাটো ইমান ভাল নহয় তথাপিও যিহেতু মই বহুত আগতেই কৈছিলোঁ যে নোটিছখন ওলোৱাৰ লগালগ মই ভিডিঅ' এটা বনাই দিম গোটেই প্ৰচিজাৰটো কেনেকুৱা কি হ'ব ভিডিঅ'টো বনাই মই কৈ দিম আৰু সেইবাবে মই আজি ভিডিঅ'টো বনাইছোঁ বহুত দিনৰ মূৰত মোৰ এই চেনেলটোত এটা দীঘলীয়া ভিডিঅ' গৈ আছে মই শ্বৰ্টছে দি আছিলোঁ একো নাই সকলোৰে সুবিধাৰ কাৰণে বনাইছোঁ যিহেতু বনাম বুলি কৈছিলোঁ আৰু এতিয়া ষ্টাৰ্ট কৰোঁ ফৰ্ম ফিল আপ হ'ব 12 জুলাইৰ পৰা 20 জুলাইলৈকে মানে 12 জুলাইৰ পৰা 20 জুলাইলৈকে ফৰ্ম ফিল আপ হ'ব আৰু 20 জুলাই হৈছে লাষ্ট ডেট 20 জুলাই লাষ্ট ডেট হৈছে ফৰ্ম ফিল আপৰ আৰু কোৱালিফিকেশ্যন হৈছে HS পাছ মিনিমাম পাৰ্চেণ্টেজ 45% লাগিব আৰু মেক্সিমাম এজ হৈছে 23 বছৰৰ ওপৰৰ হ'লে অকণমান প্ৰব্লেম হ'ব এডমিশ্যনত বা এণ্ট্ৰেঞ্চত সেইটো অফিচিয়েলি তেওঁলোকে জনাব আৰু এডমিশ্যন টেষ্ট দুদিন হ'ব আফটাৰ ফৰ্ম ফিল আপ মানে 12 তাৰিখৰ পৰা 20 জুলাইলৈকে ফৰ্ম ফিল আপ হ'ব তাৰপাছত 25 জুলাইত মানে 25 জুলাইত প্ৰেক্টিকেল এক্সাম হ'ব আৰু 26 জুলাইত ভাইভা এক্সাম হ'ব মানে এক্সাম দুদিন হ'ব এদিন প্ৰেক্টিকেল আৰু এদিন ভাইভা 25th প্ৰেক্টিকেল আৰু 26th ভাইভা 27th ৰিজাল্ট দিব আৰু 28th এডমিশ্যন হ'ব 27 তাৰিখে ৰিজাল্ট দিব এণ্ট্ৰেঞ্চৰ আৰু 28 তাৰিখে এডমিশ্যন হ'ব এণ্ট্ৰেঞ্চ এক্সাম কলেজ কেম্পাছতে হ'ব গভৰ্ণমেণ্ট কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্ট আছাম বশিষ্ঠত আছে গুৱাহাটী 29 কলেজ কেম্পাছতে এণ্ট্ৰেঞ্চ এক্সামটো হ'ব তো 25th পৰা 28th একেলেথাৰিয়ে গোটেই প্ৰচিজাৰটো চলিব আৰু এণ্ট্ৰেঞ্চৰ পৰা এডমিশ্যনলৈকে সেই একেলেথাৰিয়ে হ'ব গোটেইখিনি এতিয়া ডকুমেণ্টছৰ কথা কওঁ কি লাগিব বাৰ্থ চাৰ্টিফিকেট লাগিব বা ডেট অফ বাৰ্থ থকা চাৰ্টিফিকেট এখন ভেলিড চাৰ্টিফিকেট এখন লাগিব 2 কপিজ অফ পাছপৰ্ট ছাইজ ফটোজ পাছপৰ্ট ছাইজ ফটো দুখন লাগিব এডমিট কাৰ্ড লাগিব HS এক্সামৰ HSৰ এডমিট মাৰ্কশ্বীট আৰু পাছ চাৰ্টিফিকেট লাগিব HSৰ কেৰেক্টাৰ চাৰ্টিফিকেট লাগিব যোনটো ইনষ্টিটিউটৰ পৰা আহিছে সেই ইনষ্টিটিউটৰ পৰা কেৰেক্টাৰ চাৰ্টিফিকেটখন লাগিব আৰু যদি কোনোবাই গেপ দিছে দেন গেপ চাৰ্টিফিকেটখন লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব মেডিকেল ফিটনেছ চাৰ্টিফিকেট আৰু গাৰ্জেনৰ ইনকাম চাৰ্টিফিকেট লাগিব আৰু মাইগ্ৰেশ্যন চাৰ্টিফিকেট লাগিব মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন যাৰ দিবলগীয়া থাকে প্ৰয়োজন হয় তেওঁলোকে নিশ্চয় গম পাব মাইগ্ৰেশ্যন চাৰ্টিফিকেটৰ বিষয়ে ময়ো ইমান ভালকৈ গম নাপাওঁ ছ' ইয়াৰ বিষয়ে মই ইমান ক'ব নোৱাৰিম আপোনালোকে যদি বিচাৰে গুগলত চাব পাৰে হোৱাট ইজ মাইগ্ৰেশ্যন চাৰ্টিফিকেট আৰু ইনকমপ্লিট ফৰ্ম মানে যিখিনি ডকুমেণ্টছ বিচাৰিছে তাৰ যদি কিবা এখন নাথাকে বা ফৰ্মখন যদি ইনকমপ্লিট হয় দেন তেওঁলোকে ৰিজেক্ট কৰিব ফৰ্মখন গতিকে যিও দিয়ে ভালকৈ দিব গোটেইখিনি দিবলৈ চেষ্টা কৰিব আৰু পেৰেলেল কোৰ্ছ কৰি থাকিব নোৱাৰিব BBA বেচেলৰ অফ ভিজুৱেল আৰ্ট BBAৰ এই কোৰ্ছটো কৰি থকাৰ সময়ত পেৰেলেল কোৰ্ছ যদি কৰি আছে দেন এইটো কৰিব নোৱাৰিব ছিংগলকৈ এইটো কোৰ্ছে কৰিব লাগিব আৰু মানে পেৰেলেল কোৰ্ছ কৰি থকাৰ সময়ত এইটো এডমিশ্যন ল'বলৈ আহিব নোৱাৰিব যদি গম পায় তেওঁলোকে ৰিজেক্ট কৰিব আৰু এণ্ট্ৰেঞ্চ এক্সাম দিবলৈ আহোঁতে যোনখিনি আৰ্ট মেটেৰিয়েল নিজৰ পেন পেঞ্চিল স্কেল কালাৰ এই যোনখিনি মেটেৰিয়েল দৰকাৰ হয় সেইখিনি আনিব লাগিব আৰু পেপাৰ এণ্ট্ৰেঞ্চ এক্সামত প্ৰভাইড কৰিব পেপাৰ তেওঁলোকে দিব কলেজৰ ফালৰ পৰা দিব কিন্তু মেটেৰিয়েলখিনি নিজৰ আনিব লাগিব এণ্ট্ৰেঞ্চৰ কাৰণে আৰু অৰিজিনেল ডকুমেণ্টছখিনি আনিব লাগিব এডমিশ্যনৰ দিনা যিসকল গুৱাহাটীৰ হয় তেওঁলোকৰ বাবে ইমান প্ৰব্লেম নহয় কিন্তু যিসকল বাহিৰ অলপ দূৰৰ পৰা আহে তেওঁলোকে কিন্তু অৰিজিনেল ডকুমেণ্টছখিনি আনিব লাগিব কাৰণ এডমিশ্যনৰ সময়ত তেওঁলোকে অৰিজিনেল ডকুমেণ্টছখিনি চেক কৰে গতিকে অৰিজিনেল ডকুমেণ্টছখিনি আনিব লাগিব এডমিশ্যনৰ দিনা নো হোষ্টেল ফেচিলিটিজ এভেইলেবল নাও হোষ্টেল ফেচিলিটিজ বৰ্তমান এভেইলেবল নহয়
গতিকে হোষ্টেলত বৰ্তমান থাকিব নোৱাৰিব, ৰেণ্ট বা পিজিত থাকিব লাগিব যদি দূৰৰ পৰা আহে। গুৱাহাটীৰে হ'লেতো একো প্ৰব্লেমে নাই, নিজৰ ঘৰৰ পৰাই অহা যোৱা কৰিব পাৰিব। আৰু এণ্ট্ৰেন্স এক্সামততো এইটো সকলোৱে জানে যে মোবাইল বা কোনো ইলেক্ট্ৰনিক গেজেটছ ইউজ কৰিব নিদিয়ে, সেইটো এলাউ নহয় এক্সামৰ সময়ত, গতিকে সেইটো বাহিৰতে ৰাখি যাব লাগিব বা নানিলেই ঠিক আছে এণ্ট্ৰেন্স দিবলৈ আহোঁতে। আৰু এখন একনলেজমেণ্ট ৰিচিপ্ট দিব ফৰ্ম ফিলআপৰ সময়ত, ফৰ্ম ফিলআপ যেতিয়া হৈ যাব এখন সৰু ৰিচিপ্ট দিব আৰু সেই ৰিচিপ্টখনেই এডমিট কাৰ্ড হিচাপে ব্যৱহাৰ হ'ব এণ্ট্ৰেন্স এক্সামত। গতিকে একনলেজমেণ্ট ৰিচিপ্টখন ভালকৈ থ'ব লাগিব, সেইখনে এজ এন এডমিট কাৰ্ড ইউজ হ'ব এণ্ট্ৰেন্স এক্সামত। গতিকে একনলেজমেণ্ট ৰিচিপ্টখন এণ্ট্ৰেন্স এক্সামৰ দিনা আনিব লাগিব আৰু তাতে এটা নাম্বাৰ থাকিব, সেই নাম্বাৰটো সকলোৰে বেলেগ বেলেগ হ'ব, গতিকে সেই একনলেজমেণ্ট ৰিচিপ্টখন আনিব লাগিব এণ্ট্ৰেন্সৰ দিনা, হয়তো এডমিশ্যনতো সেইখন দৰকাৰ হ'ব, গতিকে চম্ভালি ৰখাটো ভাল আৰু একনলেজমেণ্ট ৰিচিপ্টখন। চ' ইমানখিনিয়ে দিছে ফৰ্মখনত, আৰু ইয়াতকৈ যদি বেছি আপোনালোকে কিবা জানিব বিচাৰে তেন্তে মই ইয়াতে ইমেইল এড্ৰেছ দি দিছোঁ, ইয়াতে মেইল কৰিব পাৰে যদি আপোনালোকে জানিব বিচাৰে। এইটো কলেজৰ অফিচিয়েল মেইল হয় আৰু ইয়াতে আপোনালোকে যদি কিবা জানিব বিচাৰে মেইল কৰিব পাৰে আৰু তেওঁলোকে ৰিপ্লাই দিব নিশ্চয়। আৰু যদি মেইল কৰিবলৈ প্ৰব্লেম হয় দেন আপোনালোকে এই ফোন নাম্বাৰটোত ফোন কৰিব পাৰে, মই ফোন নাম্বাৰ এটাও দি দিছোঁ, ফৰ্মখনত দিয়া আছে ফোন নাম্বাৰটো, এই ফোন নাম্বাৰটোত ফোন কৰি আপোনালোকে ইয়াতকৈ বেছি জানিব পাৰিব। গতিকে ইমানখিনিয়ে, মোৰ গাটো খুব বেছি বেয়া তথাপিও যিহেতু ভিডিঅ'টো মই বনাম বুলি কৈছিলোঁ সেইবাবে মই বনাই দিলোঁ। নটিচখন পাইছোঁ, মই অলপ আগত নটিচখন পাইছোঁ আৰু লগালগ মই ভিডিঅ'টো বনাই সকলোৰে বাবে আগবঢ়াই দিছোঁ। আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হ'ল আৰু যিসকলে এণ্ট্ৰেন্স এক্সামটো দিব তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। অল দ্য ভেৰি বেষ্ট, সকলোৱে এণ্ট্ৰেন্সটো ভালকৈ দিবা। থেংক ইউ।